শিৱসাগৰ জিলাত দৰিকা নদীয়ে বিভিন্ন সময়ত আচলতে প্লাৱিত কৰি বিধ্বস্ত কৰি আহিছে বহু পৰিয়ালক ক্ষতিগ্ৰস্ত কৰি আহিছে আৰু এই দৰিকা নদীৰ বান গৰাখহনীয়াৰ স্থায়ী সমাধান কিদৰে কৰিব পৰা যাব তাৰ বাবে প্ৰতিবেদন প্ৰস্তুত কৰিবলৈ শিৱসাগৰত দুদিন ধৰি বৰ্তমান তেওঁলোকে বিভিন্নজনৰ পৰামৰ্শ লৈছে আই আই টিৰ পৰা এটা বিশেষজ্ঞৰ দল আহিছে ৰাজীৱ ভট্টাচাৰ্যৰ নেতৃত্বত বিধায়ক অখিল গগৈ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ নেতৃত্বত আহিছে আই আই টিৰ পৰা বিশেষজ্ঞৰ এটা দল আৰু সেই দলটোৱে কেইবাখনো গাঁৱৰ তথা শিৱসাগৰ চহৰৰ ৰাইজৰ লগত তেওঁলোকে মত বিনিময় কৰিছে পৰামৰ্শ গ্ৰহণ কৰিছে আৰু তাৰপিছতে প্ৰতিবেদন প্ৰস্তুত কৰিব মই পু প্ৰথমে বিধায়ক অখিল গগৈৰ ওচৰলৈ আহিছোঁ কেনেকুৱা কি ধৰণে আগবাঢ়িছে মানে আমাৰ দৰিকাই বহুত সমস্যাৰ সৃষ্টি কৰি আছে চৌব্বিছ হাজাৰ হেক্টৰ ভূমিত আমাৰ মানে খেতিত লোকচান কৰি আছে একেবাৰে খেতি নহয়েই আৰু একেবাৰে পানীয়ে থাকে অনবৰতে খেতি কৰাৰ সময়খিনি একদম টুটেলি পানী থাকে সেইকাৰণে আমি আমাৰ আই আই টি গুৱাহাটীৰ যিখন এক্সপাৰ্ট কমিটি হৈছে তেওঁলোক আহিছে ৱাটাৰ ৰিচৰ্চৰ লগত লগ লাগি আমি একেলগতে বিষয়টো ৰাইজৰ পৰা পাব্লিক হেয়াৰিং লৈ আছোঁ তেখেতসকলে অধ্যয়নো কৰি আছে আৰু একেটা সময়তে ৰাইজৰ পৰা মতামত লৈ আছে আজি আমি বানমুখ অঞ্চলত এখন মতামত সভা পাব্লিক হেয়াৰিং কৰিলোঁ আৰু মোৰ খুব ভাল লাগিছে যে বানমুখৰ ৰাইজে খুব স্পেচিফিক আৰু খুব মজা আৰু খুব দৰকাৰী ইণ্টাৰেষ্টিং কিছুমান কমেণ্ট কৰিছে যিবিলাক আমি সকলোবিলাক নোট ডাউন কৰি লৈছোঁ আৰু ইয়াৰ পৰা ডেফিনেটলি সমস্যাটো সমাধান কৰিবৰ কাৰণে আমাৰ খুব ভাল হ'ব আই আই টি গুৱাহাটীৰ যিজন বিশেষজ্ঞ আমাৰ স্পেচিফিক যিজন ডক্টৰ ৰাজীৱ কুমাৰ ভট্টাচাৰ্য তেওঁ আৰু তেওঁৰ লগৰীয়াসকল আৰু ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট কালি আছিলে শিৱসাগৰ টাউনত চেণ্ট্ৰেল আলোচনাটো আজিৰ দিনটোত চাৰিখন আলোচনা সভা আছে চাৰিশ নানবায়ত হ'ব আৰু চাৰিটা পঞ্চায়তত ৰাইজৰ লগত পৰামৰ্শ গ্ৰহণৰ পাছত তেওঁ এটা ৰিপৰ্ট তৈয়াৰ কৰিব সেই ৰিপৰ্টৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰক আমি কাম কৰা কাম কৰিবলৈ কম অসমৰ বিধানসভাত ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়াই কৈ থৈছে যে এই ৰিপৰ্ট দিয়াৰ লগে লগে কাম কৰিব গতিকে আশা কৰিম যে আমাৰ কামটো হ'ব হয় এইধৰণে তেওঁলোক আগবাঢ়িছে আৰু মই যিসকল বিশেষজ্ঞ আহিছে তেওঁলোকৰ পৰাও আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম এয়া শিৱসাগৰত বানমুখৰ মই পৰিৱেশ দেখুৱাইছোঁ বানমুখত তেওঁলোক আহি উপস্থিত হৈছিলেহি এয়া ইতিমধ্যেই এইসকল ৰাইজৰ সৈতে মত বিনিময় তেওঁলোকে কৰিছে মই এই বিষয়ে আৰু চেষ্টা কৰিম ইয়াত যিসকল বিশেষজ্ঞ আছে তেওঁলোকৰ ইতিমধ্যেই মই দেখুৱাইছোঁ শিৱসাগৰ চহৰত আৰু ৰাইজে কি কয় সেই সন্দৰ্ভতো আমি জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই কেইগৰাক কিমান বিশেষ ব্যক্তি আছে তেওঁলোকৰ সৈতে এই বিষয়ে জানিবলৈ চেষ্টা কৰিম দাদা এই পদক্ষেপটো কেনে পাইছে পদক্ষেপটো ভালেই পাইছোঁ কিন্তু কিমান ফ্ৰুটফুল হয় সেইটোৱে ক'ব নোৱাৰিছোঁ বহুতে চাইণ্টিফিকেলিও কথা কৈছে এজন জিঅ'লজি ষ্টুডেণ্টে যি কৈ তেনেকৈ কৈছে ধুনীয়াকৈ কৈছে তেওঁ জিঅ'লজিকেল ছাৰ্ভে হোৱা নাই বুলি এজনে ইক'লজিৰ ওপৰত কৈছে অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত কৈছে চব ঠিকেই আছে কিন্তু কথাটো হ'ল সময়ত কি হয় সেইটোৱে দেখা যাব সময়ত কি হয় সেয়া দেখা যাব আমি ইয়াৰ তেওঁলোকৰ লগত যিসকল বিষয়ববি আহিছে তেওঁলোকৰ পৰা জানিব বিচাৰিম এগৰাকী আই আই টিৰ বিশেষজ্ঞ এগৰাকী যিগৰাকী আহিছে দাদা দাদা আমি জানিব বিচাৰিছোঁ আপুনি আই আই টিৰ পৰা আহিছে বৰ্তমান কি ধৰণে আগবাঢ়িছে নাই এতিয়া এই ভিজিটৰ মানে মেইন পাৰপাজটো হ'ল যে মানুহখিনিৰ লগত কথা পাতি যে এক্সোৱেলি তেখেতসকলৰনো কি প্ৰব্লেম হৈ আছে ইয়াতে ত' এতিয়া আমি সেইটোৱে আজি এইখন মানে এই মিটিংখনৰ বা আজি যিটো ভিজিট সেইটো পাৰপাজ ইয়াৰ পিছত আমি কিছুমান ডাটা কালেক্ট কৰি আছোঁ ত' বহুত মানে ভাল ছাজেশ্যনো পোৱা গৈছে ইয়াতে বহুত বয়সস্থ মানুহবোৰ আছে তেখেতসকলে এটা দিছে আগতে এই ছুইচ গেটবোৰ থকাৰ আগতে কেনেকুৱা নাথাকোঁতে কেনেকুৱা আছিল তাৰপিছত কেনেকুৱা হ'ল বা অ'ভাৰ দ্য ইয়াৰ কেনেকৈ এইটো ডিটেৰেড হ'ল গতিকে সেই বিষয়ে আলোচনা কৰা গ'ল বহুতখিনি ইনফৰ্মেশ্যন পোৱা গৈছে তো এতিয়া আমি ষ্টাডিটো কমপ্লিট হোৱা নাই ত' হয়তো অলপ সময় লাগিব আৰু নেকি শিৱসাগৰত এনেধৰণে আলোচনা কৰি ৰাইজৰ মতামত লৈ হয় হয় ত' এইটো মই বাকী নাজানো কিন্তু এই এইটোৰ কাৰণে মই ফাৰ্ষ্ট টাইম আগতে আহিছিলোঁ সেইবাৰ ডিপাৰ্টমেণ্টৰ পৰা আমি ভিজিট কৰিছিলোঁ মেইনলি যিবোৰ ছুইচগেট এৰিয়া বা এফেক্টেড এৰিয়াবোৰ আগতে ভিজিট কৰিছিলোঁ কিন্তু এইবাৰ যিটো মানে এই লোকেল পিপলৰ লগত যিটো ডিচকাশ্যন সেইটো এইবাৰ প্ৰথমবাৰৰ কাৰণে হৈছে এইটো হয় ওলাব লাগে হয় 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 এটা ফলপ্ৰসূ ৰিজাল্ট সমাধান সূত্ৰ ওলাবগৈ বুলি তেওঁলোকে বিশ্বাস কৰিছে আৰু এয়া আছিলে মোৰ দিগৰাকীয়ে পাতিলে তেওঁ হৈছে গুৱাহাটীৰ আই আই টিৰ বিশেষজ্ঞ দলটোৰ নেতৃত্বত থকা ৰাজীৱ কুমাৰ ভট্টাচাৰ্য আৰু এনেধৰণেই ৰাইজৰ হয়তো তেওঁলোকে মত বিনিময় কৰি পৰৱৰ্তী পদক্ষেপ গ্ৰহণ কৰিব এই বান সমস্যাৰ স্থায়ী সমাধানৰ বাবে